হ্যালো স্টুডেন্টস, দশম শ্ৰেণীৰ পাঠ পোহৰ প্ৰতিফলন আৰু প্ৰতিসৰণৰ প্ৰশ্নাৱলী পেজ নম্বৰ 184ৰ 2 নম্বৰ প্ৰশ্নটো আলোচনা কৰিব ওলাইছোঁ। ইয়াত দিয়া আছে যে উত্তল লেন্স এখনে বেজী এটাৰ সৎ আৰু ওলোটা প্ৰতিবিম্ব তাৰ পৰা 50 চেণ্টিমিটাৰ দূৰত্বত গঠন কৰে। যদি প্ৰতিবিম্ব আকাৰ লক্ষ্যবস্তু আকাৰৰ সমান হয় তেন্তে লক্ষ্যবস্তুটো উত্তল লেন্সৰ সন্মুখত ক'ত ৰখা হৈছিল নিৰ্ণয় কৰা। ঠিক আছে, এইটো প্ৰশ্ন দিয়া হৈ আছে। চ' জানো যে সৎ আৰু ওলোটা প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্যবস্তুটো 2f1 ৰাখিব লাগিব। ইয়াতে দেখিছা, ইয়াত ৰাখিব লাগিব। উত্তল লেন্সৰ সন্মুখত টুৱাইছ f1 ৰখা হৈছিল। যদি আমি মন কৰোঁ তেন্তে 2f2 কি হৈছে, প্ৰতিবিম্বটো গঠন হৈছে। ইয়াতে দেখা পাইছা, ইয়াতে গঠন হৈছে। চ' আমি ক'ব পাৰোঁ যে এই ক্ষেত্ৰত লক্ষ্যবস্তুৰ দূৰত্ব ইউ ইজ ইকুৱেলছ টু প্ৰতিবিম্বৰ দূৰত্ব। ঠিক আছে, এতিয়া চোৱাচোন ইয়াত দিয়া হৈ আছে যে সৎ আৰু ওলোটা প্ৰতিবিম্ব উত্তল লেন্সখনৰ পৰা 50 চেণ্টিমিটাৰ দূৰত্বত গঠন কৰে, অৰ্থাৎ প্ৰতিবিম্ব দূৰত্ব হ'ল 50 চেণ্টিমিটাৰ। ঠিক আছে, চ' আমি এতিয়া লিখিব পাৰোঁ যে লক্ষ্যবস্তুৰ দূৰত্ব লক্ষ্যবস্তুৰ দূৰত্ব হ'ল 50 চেণ্টিমিটাৰ হ'ল। এতিয়া ইয়াৰ এটা কথা আছে যে আমি ইয়াত মাইনাছ ইউ ল'ব লাগিব, কাৰণ চোৱা লেফ্ট হেণ্ড চাইডে লক্ষ্যবস্তুটো আছে আৰু আলোক কেন্দ্ৰৰ পৰা লেফ্ট হেণ্ড চাইডত যেতিয়া দূৰত্ববোৰ জোখা হয় সদায় কি হয়, ঋণাত্মক হয়। চ' অৰ্থাৎ লক্ষ্যবস্তুটো উত্তল লেন্সৰ 50 চেণ্টিমিটাৰত ৰখা হৈছিলে, তাৰ দূৰত্বত ৰখা হৈছিল। হ'ল, চ' আমিখিনি পালোঁ। আৰু যদি ইয়াত তোমালোকক ক্ষমতা উলিয়াবলৈ দিয়ে তেন্তে আমি জানো যে লেন্সৰ ক্ষমতা ইজ ইকুৱেলছ টু 1/f। ঠিক আছে, ইয়াত আমি 2f1 পাইছোঁ। চ' আমি এতিয়া চোৱা, 2f ইজ ইকুৱেলছ টু 50 চেণ্টিমিটাৰ, চ' f ইজ ইকুৱেলছ টু, চোৱা ধনাত্মক হ'ব ফ'কাচ দৈৰ্ঘ্য উত্তল লেন্সৰ ক্ষেত্ৰত। ঠিক আছে, চ' আমি ইয়াতে ফ'কাচ দৈৰ্ঘ্য ধনাত্মক ল'ব লাগিব। চ' আমি পাম 50/2
centimeter. So ami palu F is equals to 25 centimeter. Thik ase. Otike etia swa ami centimeter paisu. Kintu lensor khomota jeta ami focus doikho byabohar koru tak meter at prokash kora hoy. So ami ki koribo laibo focus doikho meter at prokash koribo laibo. So 25 divided by 100 meter. So ami pam F is equals to 0.25 meter. Otike P is equals to length of khomota. P is equals to 1 by F. Man bohai dia 1 by 0.25 meter. So ami pam P is equals to 1 by 25. Bhognan khod likhila ami ene dhorone pam. So ami dia pam 1 by 1 into 100 by 25. So ami bhognan khohoron korisu. So ami palu 4. Otike P is equals to 4 diopter. So itu hobo answer.